নমস্কাৰ বন্ধুসকল, মই মজিতৰ আপোনালোকে চাই আছে চামিছ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, প্ৰতিদিনৰ দৰে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো সকলোৱে চাই থাকিব। বন্ধুসকল, প্ৰথম খবৰটিয়ে হৈছে সময়সীমা বান্ধি দিলে আলফাই, 16 ফেব্ৰুৱাৰীৰ ভিতৰত মুক্তিপণ আদায় নিদিলে হত্যা কৰিব অবহত বিষয়া ৰামকুমাৰক। কুইপৰ কৰ্মচাৰীৰ মুক্তিৰ বাবে সময়সীমা বান্ধি দিলে আলফাই। অৰুণাচলৰ পৰা অপহৃত 2 কুইপৰ বিষয়াৰ মুক্তিৰ প্ৰসংগত আজি পুনৰ আলফাই এক বিবৃতি প্ৰকাশ কৰে। বিবৃতিটোত আলফাই কুইপৰ কৰ্মচাৰীৰ মুক্তিৰ বাবে সময়সীমা বান্ধি দিছে। 16 ফেব্ৰুৱাৰীৰ ভিতৰত কুইপ নামৰ কোম্পানীটোৱে আলফাই দাবী কৰা মুক্তিপণ আদায় নিদিলে কোম্পানীটোৰ বিহাৰৰ অপহৃত বিষয়া ৰামকুমাৰক 17 ফেব্ৰুৱাৰীত হত্যা কৰাৰ ভাবুকি দিয়া হৈছে। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে আলফাই ম্যানমাৰৰ ঘন অৰণ্যৰ পৰা প্ৰেৰণ কৰিছিল এক ভিডিঅ'। উক্ত ভিডিঅ'ত কুইপৰ বিষয়াদ্বয়ক্ৰমে প্ৰণৱ কুমাৰ গগৈ আৰু ৰামকুমাৰে তেওঁলোকৰ মুক্তিৰ বাবে যাৱতীয় সকলো পদক্ষেপ গ্ৰহণ কৰিবলৈ কোম্পানীৰ উৰ্ধতন কৰ্তৃপক্ষৰ লগতে অসম তথা বিহাৰৰ মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছিল। কুইপৰ বিষয়া দুগৰাকীক 2020 চনৰ ডিচেম্বৰ মাহৰ শেষৰ পিনে অৰুণাচলৰ চাংলাং জিলাৰ পৰা আলফাৰু NSCNয়ে অপহৰণ কৰি নিছিল। এমাহ অতিক্ৰম কৰাৰ পিছতো বিষয়া দুজনৰ মুক্তিৰ বাবে চৰকাৰ তথা কুইপে কোনো ধৰণৰ বিশেষ পদক্ষেপ গ্ৰহণ নকৰাত তেওঁলোকৰ জীৱনলৈ অনিশ্চয়তা নামি আহিছে। আলফাৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই কুইপৰ সৈতে আলোচনা সফল নহ'লে বিষয়া দুগৰাকীৰ বিশেষকৈ বিহাৰৰ বিষয়া ৰামকুমাৰৰ জীৱনলৈ ভাবুকি নামি আহিব পাৰে বুলি সকীয়াই দিছিল। বিগত 20 ডিচেম্বৰত অৰুণাচলৰ ডাইনোৰ পৰা অপহৃত হৈছিল বিষয়া দুগৰাকী। বন্ধুসকল, তাৰপিছৰ 2 নম্বৰ খবৰটিয়ে হৈছে লালকিল্লাৰ ঘটনাত প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ এজন বিশ্বস্ত বিজেপি নেতা জড়িত নেকি? এই প্ৰশ্ন বিজেপিৰ সাংসদ সুব্ৰমণিয়াম স্বামীৰ। গণতন্ত্ৰ দিৱসত কৃষকে অনুষ্ঠিত কৰা ট্ৰেক্টৰ পেৰেডে হিংসাত্মক ৰূপ ধাৰণ কৰিছিল। কৃষক আৰু আৰক্ষীৰ মাজত হোৱা হতাহতিত ইতিমধ্যে দুয়োটা পক্ষৰে বহু লোক আহত হৈছে। তাৰ উপৰিও কৃষকৰ এটা দলে লালকিল্লাত ধৰ্মীয় পতাকা উত্তোলন কৰিছিল। এইবাৰৰ মাজতে বিজেপিৰ সাংসদ সুব্ৰমণিয়াম স্বামীয়ে টুইট কৰি কয় যে লালকিল্লাত সংঘটিত হোৱা ঘটনাৰ আঁৰত প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ বিশ্বস্ত এগৰাকী বিজেপি নেতাৰ হাত আছে। স্বামীয়ে টুইটত লিখে যে এটা কথা চলি আছে, সেইটো অৱশ্যে ভুল হ'ব পাৰে বা কোনো সত্ৰীয়ে ভুৱা আইডিৰ পৰা এই কথা প্ৰচাৰ কৰিছে যে PMৰ বিশ্বস্ত বিজেপিৰ এগৰাকী সদস্যই লালকিল্লাত চলি থকা নাটকৰ উচতনি দিয়া ব্যক্তি হিচাপে কাম কৰিছে। স্বামীয়ে পাঞ্জাৱৰ অভিনেতা দীপৰ লগত জড়িত এটা টুইট ৰিটুইট কৰিছে। সেই টুইটত লিখা আছিল যে অভিনেতা দীপ বিজেপিৰ সাংসদ ছানি দেউলৰ মেনেজাৰ আছিল। বিজেপিৰ ৰাজ্যসভাৰ সাংসদ সুব্ৰমণিয়াম স্বামীয়ে কয় যে এই ঘটনাৰ পৰা প্ৰধানমন্ত্ৰী মোদী আৰু অমিত শ্বাহৰ লোকচান হৈছে আৰু লগতে কৃষক নেতাসকলেও সন্মান হেৰুৱাইছে। বন্ধুসকল, তাৰপিছৰ 3 নম্বৰ খবৰটিয়ে হৈছে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ প্ৰশ্ন, হু ইজ সত্যৰঞ্জন? বিজেপিত কোনো সত্যৰঞ্জন নাই। চৰম ইছলাম বিদ্বেষী মন্তব্য কৰি সাম্প্ৰদায়িক বিষুবাস্প বিয়পাৰ বাবেই বিজেপিৰ ৰাজ্যিক দায়িত্বৰ পৰা নিলম্বিত হ'ল নেকি সত্যৰঞ্জন বৰা? আমি এইবাবে এই প্ৰশ্ন কৰিছোঁ কিয়নো কিছুদিন পূৰ্বলৈকে বিজেপিৰ ৰাজ্যিক কিষাণ মৰ্চাৰ উপসভাপতিৰ দায়িত্বত থকা সত্যৰঞ্জন বৰাক চিনি নাপাই স্বয়ং বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে সাম্প্ৰদায়িক মন্তব্য কৰি থকা সত্যৰঞ্জন বৰাৰ বিষয়ে ৰঞ্জিত দাসক সাংবাদিকে প্ৰশ্ন কৰাত দাসৰ ওলোটাই সাংবাদিকক প্ৰশ্ন, হু ইজ সত্যৰঞ্জন? কোন সত্যৰঞ্জন? আমাৰতো সত্যৰঞ্জন বুলি কোনো নাই। আজমলে যদি নিজকে বিজেপি বুলি কয় তেন্তে হ'ব নেকি? মই নাজানো, সত্যৰঞ্জন বিজেপি দলৰ কোনো দায়িত্বত নাই, সাংবাদিকৰ আগত এইদৰে কয় ৰঞ্জিত দাসে। দাসৰ এই মন্তব্যৰ পাছতে এতিয়া সাম্প্ৰদায়িক মন্তব্য কৰাৰ বাবেই বিজেপিৰ পৰা সত্যৰঞ্জনৰ বাকী কটা গ'ল বুলি চৰ্চিত হৈছে। ইপিনে কিষাণ মৰ্চাৰ ৰাজ্যিক উপসভাপতিৰ দৰে দায়িত্বত আছিল যদিও সাধাৰণ সদস্যৰ সৈতে সত্যৰঞ্জনক তুলনা কৰে ৰঞ্জিত দাসে। দাসে কয় যে তেওঁ বিজেপিৰ সদস্য হ'ব পাৰে। 42 লাখ সদস্য আছে বিজেপিত আৰু অনলাইন সদস্য আছে 8 লাখ। সেই সদস্যসকলে কি বক্তব্য কৰে তাত বিজেপিৰ কোনো দায়বদ্ধতা নাই। দলীয় দায়িত্ব নথকা ব্যক্তিয়ে কথা ক'লে সেইটো মনৰ কথা হ'ব পাৰে, দলৰ কথা হ'ব নোৱাৰে। দাসৰ এই মন্তব্যৰ জৰিয়তে সত্যৰঞ্জনক এক প্ৰকাৰে তুচ্ছ তাচ্ছিল্য কৰা যেনহে অনুমান কৰিব পাৰি। ইপিনে মুছলমান বিদ্বেষী এটা ভাৱ লৈ লগত কেইগৰাকীমান হাংগু বাংগুৰ সৈতে চৰম সাম্প্ৰদায়িক মন্তব্যৰ লম্ফজম্ফ কৰি বিজেপিৰ প্ৰিয় পাত্ৰ হোৱাৰ প্ৰয়াস চলায়ো যেন বিফল হ'ল সত্যৰঞ্জন বৰা। ইয়াৰ উপৰি সংখ্যালঘু ভোট অবিহনে যে বিজেপিৰ বিজয়ৰ ৰথ 2021ৰ বিধানসভা নিৰ্বাচনত স্থবিৰ হ'ব সেই কথা বাৰুকৈ উপলব্ধি কৰিছে বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীয়ে। সেয়েহে বিভিন্ন সময়ত এতিয়া সংখ্যালঘুৰ প্ৰতি মৰম প্ৰদৰ্শন কৰি চবকা সাথ চবকা বিকাশৰ প্ৰসংগ বহুবাৰ উত্থাপন কৰি আহিছে ৰঞ্জিত দাসে। ৰঞ্জিত দাসে হয়তো বাৰুকৈ উপলব্ধি কৰিলে যে তেওঁ যদি সত্যৰঞ্জন বৰাৰ পক্ষত থাকি উত্তৰ দিয়ে তেন্তে সংখ্যালঘু ভোটাৰসকলে মনত আঘাত পাব। সেয়েহে হয়তো এইবাৰ সত্যৰঞ্জন বৰাকে বিজেপিৰ দায়িত্বত নাই বুলি মন্তব্য কৰাৰ লগতে কোন সত্যৰঞ্জন এই বুলি প্ৰশ্ন কৰি সংখ্যালঘু মুছলমানসকলৰ সমৰ্থন আদায়ৰ বাবে প্ৰয়াস কৰিলে ৰঞ্জিত দাসে।
বন্ধুসকল, তাৰপিছৰ চাৰি নম্বৰ খবৰটিয়ে হৈছে পাকিস্তানে যি কয় কংগ্ৰেছ দলক সেয়াই কয়, সম্পৰ্ক আছে পাকিস্তান আৰু কংগ্ৰেছৰ মাজত। এই মন্তব্য ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীযুষ হাজৰিকাৰ। দেশত এতিয়াও অব্যাহত আছে কৃষক বিৰোধী আন্দোলন। 26 জানুৱাৰীত কৃষকসকলে এই আইনৰ বিৰোধিতা কৰি ট্ৰেক্টৰ ৰেলিও কৰে কৃষকসকলে। 26 জানুৱাৰীত হোৱা এই প্ৰতিবাদত বিভিন্ন হিংসাত্মক কাৰ্যকলাপ সংঘটিত হয়। এই কৃষক আন্দোলনত হোৱা হিংসাৰ ওপৰত প্ৰতিক্ৰিয়া ব্যক্ত কৰে মন্ত্ৰী পীযুষ হাজৰিকাই। মন্ত্ৰীগৰাকীয়ে কয় যে পাকিস্তান খালিস্তানৰ হাত আছে এই বিদ্ৰোহত। একাংশ দেশ বিৰোধী চক্ৰই নিয়ন্ত্ৰণ কৰি আছে এই আন্দোলন। আন্দোলনৰ নামত দেশৰ জাতীয় পতাকাক অসন্মান কৰা, দিল্লীত ধ্বংসলীলা চলোৱা চক্ৰক কঠোৰ শাস্তি দিব লাগে বুলি মন্ত্ৰীগৰাকীয়ে কয়। আনহাতে পাকিস্তান আৰু কংগ্ৰেছৰ মাজত সম্পৰ্ক থকা বুলি কয় মন্ত্ৰীগৰাকীয়ে। কৃষক আন্দোলনক লৈ পাকিস্তান আৰু অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই হিষ্টৰিক ডে বুলি টুইট কৰা কাৰ্যক তীব্ৰ ভাষাৰে সমালোচনা কৰে। পাকিস্তানে যি কয় কংগ্ৰেছ দলক সেয়াই কয় বুলি মন্তব্য কৰে মন্ত্ৰী পীযুষ হাজৰিকাই। বন্ধুসকল, তাৰপিছৰ 5 নম্বৰ খবৰটিয়ে হৈছে কাশ্মীৰৰ কুলগামত সন্ত্ৰাসবাদীৰ আই ডি বিস্ফোৰণ। এই বিস্ফোৰণৰ ফলত ভাৰতীয় সেনাৰ এগৰাকী জোৱান নিহত হৈছে আৰু আন 3গৰাকীজন আহত হৈছে। দক্ষিণ কাশ্মীৰৰ কুলগাম জিলাত সংঘটিত হৈছে শক্তিশালী আই ডি বিস্ফোৰণ। আৰক্ষীৰ সূত্ৰই প্ৰকাশ কৰা অনুসৰি বুধবাৰে পুৱা সংঘটিত হোৱা এই বিস্ফোৰণত 24 ৰাষ্ট্ৰীয় ৰাইফলছৰ এগৰাকী জোৱান নিহত হোৱাৰ লগতে অন্য 3গৰাকীজন আহত হৈছে। হবনপুৰা চৰকাৰী মধ্য বিদ্যালয়ৰ 24 ৰাষ্ট্ৰীয় ৰাইফলছৰ সেনা চাউনীত বুধবাৰে পুৱা 10:15 পূৰ্বতে স্থাপন কৰি থোৱা এটা আই ডি বিস্ফোৰণ হোৱাৰ ফলত 4গৰাকীজন আহত হয়। আটাইকেইগৰাকীকে চিকিৎসাৰ বাবে চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় আৰু আঘাতপ্ৰাপ্ত এগৰাকী জোৱানৰ মৃত্যু হয়। আৰক্ষীৰ সূত্ৰই এইদৰে কয়, বিস্ফোৰণ সংঘটিত হোৱাৰ পিছতে নিৰাপত্তা বাহিনীয়ে বিস্ফোৰণত জড়িত লোকসকলৰ সন্ধানত অভিযান আৰম্ভ কৰিছে। বন্ধুসকল, তাৰপিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে পুনৰ অসুস্থ হৈ পৰিছে সৌৰভ গাংগুলী। বুকুত প্ৰচণ্ড বিষ, ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি। পুনৰ অসুস্থ হৈ পৰিছে ভাৰতীয় ক্ৰিকেট দলৰ প্ৰাক্তন অধিনায়ক তথা BCCIৰ সভাপতি সৌৰভ গাংগুলী। 1 জানুৱাৰী প্ৰথম ভাগতে হৃদৰোগত আক্ৰান্ত হোৱা গাংগুলীক চিকিৎসা কৰোৱা হৈছিল যদিও হৃদযন্ত্ৰ এটা অস্ত্ৰোপচাৰৰ পিছতে তেওঁ সুস্থ হৈ উঠিছিল। ইয়াৰ পিছতে তেওঁক চিকিৎসালয়ৰ পৰা যাবলৈ দিয়া হৈছিল। বুধবাৰে পুনৰ তেওঁ হঠাতে বুকুৰ বিষত আক্ৰান্ত হয়। গুৰুতৰভাৱে অসুস্থ হৈ পৰা সৌৰভ গাংগুলীক লগে লগে কলকাতাৰ এপল' চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। 1 জানুৱাৰী তেওঁ হৃদৰোগত আক্ৰান্ত হৈ কলকাতাৰ নিজৰ ঘৰতে ঢলি পৰিছিল। বুধবাৰে পুনৰ বুকুত তীব্ৰ বিষ অনুভৱ কৰা সৌৰভ গাংগুলীক ততাতৈয়াকৈ কলকাতাৰ ব্যক্তিগত চিকিৎসালয়খনত ভৰ্তি কৰোৱা হয়। প্ৰাক্তন ক্ৰিকেটাৰগৰাকীৰ পৰিয়ালৰ লোকে প্ৰকাশ কৰা মতে পুৱালৈকে সৌৰভ গাংগুলী সুস্থ হৈ আছিল যদিও হঠাতে বুকুৰ বিষত আক্ৰান্ত হয়। 1 জানুৱাৰী তেওঁৰ এনজিঅ'প্লাষ্টি সম্পন্ন কৰা হৈছিল। ভাৰতীয় ক্ৰিকেটৰ মহাৰাজ হিচাপে পৰিচিত সৌৰভ গাংগুলীৰ অসুস্থতাৰ খবৰ পোৱাৰ পিছতে তেওঁৰ গুণমুগ্ধসকলে ক্ৰিকেটাৰগৰাকীৰ আশু আৰোগ্য কামনা কৰিছে। বন্ধুসকল, তাৰপিছৰ 7 নম্বৰ খবৰটিয়ে হৈছে খালিস্তানী সমৰ্থকে 26 জানুৱাৰীত জালিনৱালাবাগ 2ৰ ৰূপ দিবলৈ চেষ্টা চলাইছিল, কিন্তু জালত নপৰিল দিল্লী আৰক্ষী। গণতন্ত্ৰ দিৱসৰ দিনা ৰেড ফৰ্টত সংঘটিত হোৱা অনাকাংক্ষিত হিংসাত্মক ঘটনা নিশ্চয়কৈ নিৰাপত্তা সংস্থা আৰু আৰক্ষীৰ বাবে এক শিক্ষা হৈ ৰ'ব। দিল্লীত মঙলবাৰে সংঘটিত হোৱা হিংসাত্মক কাৰ্যকলাপ কোনো কাৰণতে গ্ৰহণযোগ্য নহয়। এই ক্ষেত্ৰত ৰাজনৈতিক এডভান্টেজৰ কাৰণে একাংশ ৰাজনৈতিক নেতাৰ উচতনিমূলক মন্তব্যই জলাজুত ঘিউ ঢালিলে। প্ৰতিবাদকাৰীয়ে বিভিন্ন হিংসাত্মক কাৰ্য সংঘটিত কৰি পৰিস্থিতি অধিক জটিল কৰি তুলিবলৈ চেষ্টা চলাইছিল, কিন্তু ইমানৰ পিছতে দেখা গ'ল যে 26 জানুৱাৰীত হৈ যোৱা প্ৰতিবাদত দিল্লী আৰক্ষীয়ে প্ৰতিবাদ দমনৰ বাবে কোনো ধৰণৰ মাৰণাস্ত্ৰ ব্যৱহাৰ কৰা নাছিল। বিভিন্ন সময়ত প্ৰতিবাদৰ নামত হিংসাত্মক ঘটনা সংঘটিত কৰি অহা হৈছে আৰু এই ক্ষেত্ৰত যদি আৰক্ষীয় প্ৰতিবাদ দমনৰ নামত কঠোৰ হৈ পৰে তেতিয়াই প্ৰতিবাদকাৰীয়ে অন্য ৰূপত জঁপিয়াই পৰে। এনেধৰণৰ হিংসাত্মক কাৰ্যকলাপৰ বিৰুদ্ধে বহু যুগ ধৰি সমালোচনা চলি আহিছে। যি আছিল পাকিস্তানী বা খলিস্তানী সমৰ্থকৰ গেম প্লেন, এইসকলে 26 জানুৱাৰীত আকৌ এবাৰ জালিনৱালাবাগৰ দৰে ঘটনা সংঘটিত কৰিবলৈ চেষ্টা চলাইছিল, কিন্তু সেইসকলৰ সেই অভিসন্ধি সফল হ'বলৈ নিদিলে দিল্লী আৰক্ষীয়ে। দিল্লী আৰক্ষীক চেলুট, তেওঁলোকৰ জালত নপৰিল দিল্লী আৰক্ষী, কাৰণ প্ৰতিবাদ দমনৰ নামত তেওঁলোকে গুলীচালনা নকৰিলে। বন্ধুসকল, তাৰপিছৰ 8 নম্বৰ খবৰটিয়ে হৈছে BJP চৰকাৰ কোম্পানীৰ চৰকাৰ। এই মন্তব্য AJP সভাপতি লৰিণজ্যোতি গগৈৰ। সমাগত বিধানসভা নিৰ্বাচন, নিৰ্বাচনৰ পূৰ্বে এইবাৰ প্ৰথমবাৰৰ বাবে বৰাক উপত্যকাত ৰণডংকা অসম জাতীয় পৰিষদৰ, হাইলাকান্দি জিলাৰ অসম জাতীয় পৰিষদৰ এখন গণসমাৰোহত উপস্থিত থাকি বৰাকবাসীক প্ৰতিশ্ৰুতি দি সভাপতি লৰিণজ্যোতি গগৈয়ে কয় যে অসম জাতীয় পৰিষদৰ চৰকাৰ হ'লে মুকলি কৰিব কাছাৰত কাগজকল, BJP চৰকাৰ কোম্পানীৰ চৰকাৰ। BJP চৰকাৰে কেৱল ডাঙৰ ডাঙৰ কোম্পানীৰ মালিকসকলকহে চিনি পায়, দুখীয়া ৰাইজক চিনি নাপায়।
অহা বিধানসভা নির্বাচনত বৰাকত কাউন্টডাউন আৰম্ভ হ'ব। বৰাকৰ তিনিখন জিলাৰ 15টা সমষ্টিত অসম জাতীয় পৰিষদ দলে টিকট প্ৰদান কৰিব। কংগ্ৰেছ AIUDFৰ মহামিত্ৰজোঁটৰ অংশীদাৰ নহয় অসম জাতীয় পৰিষদ। অসম জাতীয় পৰিষদে কেৱল আঞ্চলিক দলৰ লগত মিত্ৰতা কৰিব আৰু অহা বিধানসভা নিৰ্বাচনত মিত্ৰজোঁটৰ বাবে ইতিমধ্যে ৰাইজৰ দল BPF ৰাভা জনগোষ্ঠীৰ লগত আলোচনা কৰিছে বুলি জনাইছে সভাপতি লুৰিণজ্যোতি গগৈয়ে। বন্ধুসকল, তাৰপিছত 9 নম্বৰ খবৰটিয়ে হৈছে বেলতলা মছজিদত অহা লোকসকল ইছলামধৰ্মী নহয়, তেওঁলোকে নামাজক অৱমাননা কৰিছিল, এই অভিযোগ মুছলিম ছাত্ৰ সন্থাৰ। বেলতলা মছজিদত অহা লোকসকল ইছলামধৰ্মী লোক নাছিল, তেওঁলোকে ভুল প্ৰক্ৰিয়াৰে নামাজ পঢ়ি নামাজক অৱমাননা কৰিছিল, তেওঁলোকৰ মাজত এজন হিন্দু আছিল, তেওঁলোকে আচলতে এই কৰ্মৰ দ্বাৰা হিন্দু আৰু মুছলমানৰ মাজত ভাতৃঘাতি সংঘাত সৃষ্টি কৰিবলৈ চেষ্টা কৰিছিল, এই ঘটনাৰ দ্বাৰা তেওঁলোকে ৰাজনৈতিক মুনাফাৰ কাৰণে একাংশ বৰমৰীয়াই নাটক কৰিছিল। বেলতলা মছজিদ কাণ্ডৰ প্ৰকৃত ৰহস্য সন্দৰ্ভত মন্তব্য প্ৰকাশ মুছলিম ছাত্ৰ সন্থাৰ। যোৱা 24 জানুৱাৰী তাৰিখে মহানগৰীৰ বেলতলা মছজিদত 15 জনী এটা অচিনাক্ত লোকৰ দলে নামাজ পঢ়িবলৈ অহা ঘটনাক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছিল। নামাজৰ নিয়ম নীতিৰ বিসংগতি দেখি মছজিদ কমিটিয়ে সৎপোষ তথা পৰিচয় বিচৰাৰ পাছতে 9 জনক বশিষ্ঠাৰক্ষী গতাই দিয়ে মছজিদ কমিটিয়ে। কিন্তু ইয়াৰ পাছতে লোককেইজনক সৎপোষ নকৰাকৈ মুকলি কৰি দিয়ে, বাকী লোককেইজন মছজিদৰ পৰা পলায়ন কৰিছিল। আৰক্ষীয়ে তেওঁলোকক কোনো সৎপোষ নকৰি এনেকৈ এৰি দিয়া ঘটনাক তীব্ৰ ভাষাৰে গৰিহণা দিছে মুছলিম ছাত্ৰ সন্থাই। নিৰ্বাচনৰ সময়ত বদৰুদ্দিন আজমলকে ধৰি সত্যৰঞ্জন বৰাই উগ্ৰ সাম্প্ৰদায়িক মন্তব্য দিয়ে, এইবোৰে সাম্প্ৰদায়িক সংঘৰ্ষৰ কাৰণে অৰিহণা যোগায়। মৌলানা হিচাপে বদৰুদ্দিন আজমলক সন্মান কৰে, কিন্তু ৰাজনীতিবিদ হিচাপে আমি তেওঁক সমৰ্থন নকৰোঁ। তেওঁ ব্যৱসায় কেন্দ্ৰিক ৰাজনীতি কৰিছে, মুছলিম ছাত্ৰ সন্থাই নিৰপেক্ষ ৰাজনীতিক বিশ্বাস কৰে।